চিকিৎসা শিক্ষা আৰু চিকিৎসা সেৱা ক্ষেত্ৰখনিলৈ এক অনবদ্য অৱদান আগবঢ়োৱা ডিব্ৰুগড়ৰ এগৰাকী বৰেণ্য চিকিৎসক ডাক্তৰ ৰোহিণীকান্ত বৰকটকীদেৱৰ সোঁৱৰণত ফাৰ্ষ্ট ডক্টৰ R.K. বৰকটকী মেমৰিয়েল অৰেশ্যনখনি যোৱা ইংৰাজী 9 ছেপ্টেম্বৰ তাৰিখে ডিব্ৰুগড়ৰ কানহা মহাবিদ্যালয়ৰ শংকৰদেৱ প্ৰেক্ষাগৃহত এক গাম্ভীৰ্যপূৰ্ণ ৰূপত অনুষ্ঠিত হৈ যায়। মুখ্য বক্তাৰূপে অংশগ্ৰহণ কৰে বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ সঞ্চালক ডাক্তৰ অমল চন্দ্ৰ কটকীদেৱে। তেখেতে চেলেঞ্জেছ এণ্ড অপৰচুনিটিজ এফৰ্ডেবল কেঞ্চাৰ কেয়াৰ ইন ইণ্ডিয়া বিষয়ৰ ওপৰত এক তথ্য সমৃদ্ধ বক্তৃতা প্ৰদান কৰে। অনুষ্ঠানটিত অসম চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডাক্তৰ সন্দীপ কাকতিয়ে মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰে। বক্তৃতা অনুষ্ঠানটিত ডিব্ৰুগড়ৰ যথেষ্ট সংখ্যক সচেতন ৰাইজে অংশগ্ৰহণ কৰে। বৰকটকী ছাৰ যিহেতু সমাজৰ লগত জড়িত আছিলে, আমিও আমাৰ কথাখিনি বাহিৰত ক'ব পাৰোঁ নেকি, সেইখিনিৰ কাৰণে আমি আহি কানৈ কলেজলৈ আহিলোঁ। আমাৰ বন্ধু শশী শইকীয়া সদায়ে বন্ধু, আমাক খুব সুন্দৰভাৱে প্ৰেক্ষাগৃহটো তেওঁ দিলে, তেওঁক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইখিনি কথাই মই সকলোকে মোৰ ফালৰ পৰা আদৰণি জনাইছোঁ। আৰু যিটো টপিকৰ ওপৰত আলোচনা হ'ব, দিছ টপিক ইজ ভেৰি ইম্পৰ্টেণ্ট। আৰু পাব্লিক অৰেশ্যনটো সদায় এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰতে হয় আৰু সেইটো মানুহৰ কাৰণে প্ৰয়োজন হয়। আৰু টপিকৰ শেষত আপোনালোকে এটা কথা নিয়ম আছে যে অৰেশ্যনৰ পাছত কোনো প্ৰশ্ন হ'ব নালাগে। আমাৰ যিখিনি টেকনিকেল আমি অৰেশ্যন থাকে আমাৰ টেকনিকেলি, কিন্তু আপোনালোকে যদি কিবা কথা সুধিব বিচাৰে সেইটো অৰেশ্যনটো শেষ হোৱাৰ ফৰ্মেল শেষ হোৱাৰ পিছত ডক্টৰ অমল কটকীৰ লগত আপোনালোকে কথা পাতিব পাৰিব। ডক্টৰ অমল কটকীৰ বায়'ডাটাটো মই নকওঁৱেই, আপোনালোকে খুব এজন মেধাৱী ছাত্ৰ। তেওঁ অনাৰ্ছ লৈ ইয়াৰ পৰা MD পাছ কৰিছিলে অবষ্টেট্ৰিক গাইনকলজিত। আৰু সুদীৰ্ঘ দিন ধৰি তেওঁ কেঞ্চাৰৰ লগত জড়িত, কেঞ্চাৰ চিকিৎসাৰ লগত জড়িত। আৰু তেওঁৰ যিখিনি একাডেমিক কেৰিয়াৰ, এই দুজন যে ইয়াত বহি আছে, এই দুইজন সাংঘাতিক চোকা মানুহ বহি আছে আপোনালোকৰ সন্মুখত। এইখিনি সময়ত বহি থাকোঁতে মই বৰকটকী ছাৰৰ লগত মোৰ সম্পৰ্কৰ কথাখিনি মনত পেলাবলৈ চেষ্টা কৰিছিলোঁ। মোৰ পিতৃৰ পিছত যদি কাৰোবাৰ স্থান থাকে তেখেত হ'ল বৰকটকী ছাৰ। কাৰণ তেখেতৰ লগত মোৰ সম্পৰ্ক মোৰ জন্মৰ আগৰ পৰা। মই যেতিয়া মাতৃগৰ্ভত আছিলোঁ তেখেতৰ মোৰ মাৰ সম্পূৰ্ণ চোৱা চিতাৰ দায়িত্ব বৰকটকী ছাৰে কৰিছিল আৰু তেখেতৰ হাততে মোৰ জন্ম। সেইকাৰণে তেখেত মোৰ পিতৃস্বৰূপ। মোৰ কনিষ্ঠ ভাতৃৰ জন্ম তেখেতৰ হাতত। আৰু মই আপোনালোকক জনাব পাই অতি আনন্দিত হৈছোঁ, মোৰ ল'ৰাটোৰ আৰু ছোৱালীজনীৰ জন্মও তেখেতৰ হাতত। এখন মিটিঙত মই কৈছিলোঁ যে মোৰ নাতিটোৰ জন্ম যদি ছাৰৰ হাতত হয় মই অতিশয় আনন্দিত হ'ম। সেইখন আনন্দ ভগৱানে নিদিলে, কিন্তু মোৰ ল'ৰাৰ বিয়াৰ চিঠি পত্ৰখন মই ছাৰৰ হাতত দিবলৈ পাইছিলোঁ। ছাৰ ঢুকোৱাৰ কেইদিনমান আগতে। ছাৰে ভালকৈ কথা ক'ব পৰা অৱস্থাত নাছিলে, চিঠিখন হাতত লৈ কপালত ৰাখি আশীৰ্বাদ কৰিছিলে। সেইকাৰণে মই ভাবোঁ আজিৰ এই অনুষ্ঠানটোত উপস্থিত সকলোৰে ভিতৰত মই আটাইতকৈ ভাগ্যৱান। ছাৰৰ বিষয়ে ক'বলৈ গ'লে, কাৰণ আমি একেটা কেম্পাছৰ ভিতৰত আছিলোঁ, জন্মৰ পৰা দেখা পাইছিলোঁ। এজন ব্যক্তি যাৰ ব্যক্তিত্ব
মই দ্বিতীয়জনৰ মাজত পোৱা নাই। তাৰ দুটামান উদাহৰণ মই ক'ম। আমি যেতিয়া ছাত্ৰ হিচাপে মেডিকেল কলেজত পঢ়ি আছিলোঁ, তেতিয়া যিবিলাক আমাৰ সামাজিক অনুষ্ঠান হৈছিলে, কলেজৰ গতানুগতিক ক্লাছবিলাকৰ কথা মই কোৱা নাই, আমাৰ যিকোনো ধৰণৰ অনুষ্ঠান হৈছিলে তাত সৰহভাগ কথাই আমাৰ ইংৰাজী কথাত হৈছিলে। ছাৰে একমাত্ৰ সেই চামৰ আমাৰ শিক্ষাগুৰু আছিলে যি সম্পূৰ্ণ শুদ্ধ অসমীয়াত বক্তৃতা দিছিলে। সেইটো মই কেতিয়াও পাহৰিব নোৱাৰোঁ। আৰু সেই ছাৰৰ স্মৰণত মই আজি অসমীয়াত ক'বলৈ চেষ্টা কৰিছোঁ, ভুল হ'লে মোক মাফ কৰিব। যেতিয়া ৰোগীৰ লগত কথা পাতিছিলে, কেনেকৈ মাতৃভাষাত, শুদ্ধ মাতৃভাষাত ভদ্ৰ শব্দ ব্যৱহাৰ কৰি ৰোগীৰ লগত মনৰ ভাৱ আদান প্ৰদান কৰিব পাৰি, সেইটো ছাৰৰ পৰা শিকিছিলোঁ। তাৰ এটা উদাহৰণ মই দিওঁ। যেতিয়া ৰোগীগৰাকী অপাৰেশ্যনৰ পিছত গধূলি ছাৰ ৰাউণ্ডত যায়, মই বেছি সময় ছাৰৰ লগত পঢ়া সময়ত বা ইণ্টাৰ্ণশ্বিপৰ পিছত, মই যিহেতু গাইনকলজি পাৰ্চু কৰা নাই, সেইকাৰণে মই ইমানখিনি নাজানো, কিন্তু ইণ্টাৰ্ণশ্বিপৰ সময়ত থাকোঁতে মই ৰাউণ্ডৰ সময়ত মোৰ মনত আছে যে যেতিয়া অপাৰেশ্যন কৰা যায় পেটৰ, আমাৰ প্ৰধান প্ৰশ্নটো সোধা যায় যে আপোনাৰ, আমি যিটো ক'লো গেছ বাহিৰ হৈছে নাই, কিন্তু ছাৰে তেনেকৈ নুসুধিছিলে, আপোনাৰ বায়ু বাহিৰ হৈছেনে বাৰু? বহুত সময়ত ৰোগীয়ে অলপ বুজি নাপায় কি কৈছে, সেইটো আকৌ ক'বলগীয়া হয় কি বুজাইছে। কাৰণ এই কথাখিনি ভদ্ৰ ভাষাত ক'বলৈ দিগদাৰী হয়, কাৰণ মানুহে কল'কিয়েল লেংগুৱেজটোত অলপ বেলেগ ধৰণে কয়। সেই কথাখিনি মই ছাৰৰ পৰা শিকিছিলোঁ যে ৰোগীৰ লগত ৰোগীয়ে যিটো ভাষা কয় সেই ভাষাত কথা পাতিব লাগে, তেতিয়া ৰোগীৰ অন্তৰ্জয় কৰিব পাৰি। সেইটো মই সকলো শিক্ষকৰ পৰা শিকা নাছিলোঁ, কিন্তু সেইকাৰণে তেখেতৰ মোৰ অন্তৰত ছাত্ৰ হিচাপে তেখেতৰ স্থান অনবদ্য। On this auspicious occasion, we pay our tribute to Professor R.K. Borkotoky sir. He was the first Assamese to be awarded MRCOG from London in 1962. He was the founder president of DIBRUGARH Obstetrics and Gynecological Society. He has authored 3 books in Assamese, and also he was instrumental. He was the founder president of Shri Satya Sai Seva Prashanti Divine Valley School at Hatimura Gaon in DIBRUGARH. He was feared by many, but in beauty, the novelty is that he was widely respected. He was a very kind-hearted person. And then he was a proponent of Assamese literature and Assamese culture. I'll give you 2 examples of his generosity in my life. Jetia moi house surgeon kori asilu tekhetor underot, তেতিয়া কি হৈছিল, মোৰ ওজন আছিলে এটা সময়ত 45 কেজি হৈছিলে গৈ, মই এতিয়া 68 কেজি। সেইখিনি সময়ত তেখেতে মোক ক'লে, তোমাৰ ইমান ওজন কমি গৈছে, অমল তোমাৰ হোষ্টেলৰ খোৱা বোৱা কিবা বেয়া নেকি? তেতিয়া মই ক'লোঁ, নাই ছাৰ, খোৱা বোৱা ঠিকেই, কিন্তু তোমাৰ ইমান কিয় ওজন কমি গৈছে, কাম কষ্ট বেছি হৈছে নেকি? হাউচ চাৰ্জন কৰিলে সাধাৰণতে বহুত কষ্ট কৰিব লাগে, দীপা বাইদেউহঁতে জানে, কাৰণ দীপা বাইদেউ তেতিয়া মোৰ ৰেজিষ্টাৰ আছিলে। তেতিয়া মই ক'লোঁ, ছাৰ নাই, ছাৰে কিন্তু সেই কথাটো সহজভাৱে লোৱা নাই, ওজন কমিছে, কিবা এটা হৈছে। তাৰপিছত এদিন খুব ফাৰ্মলিয়ে ক'লে, তুমি কেইদিনমানৰ কাৰণে মোৰ ঘৰত ৰাতি ভাত খাবলৈ আহিবা। আই ফিল লিটিল আনইজি, কাৰণ ছিনিয়ৰ ৰেচিডেণ্ট আৰু প্ৰফেচাৰ এণ্ড হেড অফ দি ডিপাৰ্টমেণ্টৰ ঘৰত ৰাতি ভাত খাবলৈ যাব লাগে। আই ৱাজ এভইডিং ফৰ ফিউ ডেইজ। তাৰপিছত এদিন প্ৰায় আদেশ দিয়াৰ নিচিনাকৈ ক'লে, আজি তুমি আহিবা। তেতিয়া মই গম পালোঁ এইটো আজি আদেশ মই পালন কৰিব লাগিব, আৰু ৰাতি গ'লোঁ তেখেতৰ ঘৰত। খাবলৈ দিছে, ছাৰে ছাৰ্ভ কৰিছে, বাইদেৱে ছাৰ্ভ কৰিছে। আই ফিল লিটিল অকৱাৰ্ড, ভেৰি আনইজি। এনেদৰে কিছুদিন তেখেতৰ ঘৰত খোৱাৰ অভিজ্ঞতা আছে। আই এম এক্সট্ৰিমলি গ্ৰেটফুল টু ছাচ এ পাৰ্চন ইন মাই লাইফ। আৰু এটা কথা কওঁ যে
তেখেতৰ মৃত্যুৰ প্ৰায় 2 মাহমানৰ আগতে মই আহিছিলোঁ, প্ৰায় ছেপ্টেম্বৰ মানত, ডিচেম্বৰ তেখেতৰ মহাপ্ৰয়াণ হৈছে বুলি মই ক'ব লাগিব। তেতিয়া মই যেতিয়া আহিছিলোঁ তেতিয়া মোৰ এতিয়াও মনত আছে, কণীৰ দম, ফুলা লুচি এইবিলাক খাবলৈ দিছে আৰু ছাৰে ওচৰত বহি আছে, খাওঁ নে নেখাওঁ, ভালদৰে খাওঁ নে নেখাওঁ। ডেট ৱাজ হিজ পাৰ্চনেলিটি। আৰু বহুত তেখেতৰ বিষয়ে ক'বলগীয়া আছে, ইতিমধ্যে বহুত কৈছে। হি ৱাজ এন টিচাৰ পাৰ এক্সেলেঞ্চ। তেখেতে আমাক কি কৰিছিলে, তেখেতৰ ক্লাছটো ল'বলৈ দিছিলে আৰু তেখেতে ফাৰ্ষ্ট বেঞ্চত বহি শুনি আছিলে কেনেকৈ ক্লাছটো আমি লওঁ। আৰু তেখেতৰ যিটো ক্লিনিক্স লোৱাৰ ষ্টাইল, সেইটো এটা ইউনিক আছিলে। আৰু তেখেতৰ ভাষাৰ কথা কৈছে ডক্টৰ সঞ্জীৱ কাকতিয়ে। আমি তেতিয়াহে গম পাইছিলোঁ যে প্ৰাক প্ৰসূতি, নিদানশালা, বিৰোজালয় এই শব্দবিলাক তেখেতৰ দিনতে, অপৰা এই শব্দবিলাক আমি তেতিয়া তেখেতৰ পৰা শিকিবলৈ পাইছিলোঁ। আজি মই গৌৰৱান্বিত অনুভৱ কৰিছোঁ যে এনেধৰণৰ এটা অৰেশ্যন ফেমিলি মেম্বাৰ্ছ, পৰিয়ালবৰ্গই ইয়াত আৰম্ভ কৰিছে আৰু তাত উপস্থিত আছে অসম মেডিকেল কলেজৰ অধ্যক্ষ ডক্টৰ সঞ্জীৱ কাকতি। হি হেড এন এক্সেলেণ্ট একাডেমিক কেৰিয়াৰ, সকলোৱে জানে। আৰু এই সময়ত তেখেতে আমাৰ যিটো প্লেটিনাম জুবিলিৰ কামত ব্যস্ত হৈ আছে, মই প্লেটিনাম জুবিলি সুচাৰুৰূপে সম্পন্ন হোৱাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। মোৰ বিশ্বাস খুব সুন্দৰ প্লেটিনাম জুবিলি আমাৰ ইয়াত সম্পন্ন হ'ব। Now I move on to my topic. This is a very important paper published in the Lancet Oncology, of which I was a co-author. This paper has shown that the changes in the paradigm of the disease pattern over 26 years, starting from 1990 to 216. As you can see in the slide, in 1990, the burden of non-communicable disease in India was 30%, and then that has increased to about 55% in the 2016. And when we talk of the non-communicable diseases, it's a cardiovascular disease, cancer, diabetes, stroke, chronic respiratory diseases. And then this changing paradigm in the disease pattern is largely due to increase in the life expectancy, which is a non-modifiable risk factor, urbanization and industrialization, changes in our lifestyles and habit, which can be regulated, which can be modulated, increase in the population, gradual control of communicable diseases, improve medical care for diagnosis, and population migration. Every 10 years, there's a population migration from the rural to semi-urban, and then semi-urban to urban areas. If I talk about the cancer, just to live among so many calamities, catastrophes, ill-feeling, hatred, accidents, it is a miracle that we all have been born in spite of all these calamities. Cancer causes terrible psychosomatic sufferings, not only to the patients, but also to the family members and their friends. This is the global burden of cancer. As you can see, every year about 1.9 crore new cancer patients are detected across the world, and then out of which about 1 crore patients die every year. And it is projected by then 2040, it will be about 2.8 crore new cancer patients. So out of this, head and neck cancer is one of the commonest cancer that we see, which are tobacco-related cancer in this part of the country, and out of which I'm not going to talk much about the signs and symptoms, but then lump in the mouth or the neck, maybe soreness or the redness in the oral cavity, non-healing ulcer, I mean the dry cough that is not going away, difficulty in swelling, and feeling of something that is caught in the throat. Masor kaint lagi thakar nisina koi thake praye, tenke ignore kore. These are the warning signals for the cancer of the mouth or the oral cavity or the throat.
So these are the Indian recommendation, Indian expert recommendation published in the Lancet Oncology. And then these recommendations are that those who are at a risk of getting cancer, high risk population, betel nut sugar, okay, tobacco consumption, if we have all this history of alcohol consumption, this group of individual in the age group of 30 to 60 should be screened, oral cavity should be screened by trained health worker. It is not necessarily he or she should be a doctor, but then every 3 years they should be examined, oral cavity. And oral visual examination, these are Cochrane database analysis has shown that it is highly specific and then highly sensitive. I. Shankar Narayanan from Kerala, he was in International Agency for Research on Cancer in Preventive Oncology at the head. And he had a publication in oral oncology, 15 years of follow-up with healthy individual, at-risk individual, self-examination and then examination of oral cavity by the trained health worker have shown that there is a 35% reduction in the oral cancer with reduction in the mortality about as high as 81% by the simple method of examination of oral cavity by the trained health worker. This is how self-examination of the oral cavity should be done by each and every individual at home in front of a mirror. We should look for, there is difficulty in the opening of the mouth, that is called submucous oral fibrosis. Then leukopenia, it is a white patch or the red patch or the early oral cancer. But unfortunately in our country, because of ignorance, illiteracy, poverty, fear, myths associated with cancer, they hide it and then they report very late for diagnosis and treatment. This is the pathetic condition. We'll have to change this scenario. Otherwise, this patient will have to be subjected to the very extensive, maybe at times, skull-base surgery, which causes a lot of morbidity and then disfigurement. Then they may have to be subjected to microvascular prefab surgery. This is a time-consuming procedure that we do at B. Borkotoky Cancer Institute. One surgical procedure takes about 8 to 12 hours time for the one surgeon to perform it. So amount of the pain a surgeon will have to take. How many operations you can do when you have vast number of patients to be treated? In oncology from the entire northeastern region, and the first one from even all Tata Memorial Center, first one, fortunately I am the editor-in-chief. And then this book, second one, Principles and Practice of Common Cancer, we are going to release by the end of this year, maybe in the November and then December. The book probably has gone to the press, supposed to go to the press today. And then this another book, the Fundamentals of Gynecologic Malignancy, edited by me and Dr. Debabrata Burman. It will be published by Springer Nature. We hope that this will be released by the end of this year. And then all throughout my career at Dr. B. Borkotoky Cancer Institute, I thought that I must write a memoir about my journey from AMC to BBCI. And then this book has gone to the press yesterday. I have named it as the Silent Contemplation, Awakening the Inner Protagonist. And then this book is also dedicated to my parents, my father-in-law, and also Professor R.K. Borkotoky. And then I hope that this book will also be released by November or December. With these few words, ladies and gentlemen, I thank all of you for patience hearing. I have definitely exceeded my time, but then subject is so dear to me. I am so passionately involved. I could not resist the temptation of expressing whatever I had in my mind. Thank you, ladies and gentlemen, for patient hearing, and I thank the organizers for giving me an opportunity for such an prestigious oration, and my team
teachers all sitting here, Vijaya Baidev, Deepa Baidev, all sitting here, Reena Baidev. We are extremely thankful to all of you. Last one, I said, when I did the first abdominal hysterectomy, Dr. Deepa Baidev gave it to me. Immediately after that, Vijaya Baidev, myself, Dr. Vijay Bajaj, and then Dr. Jil Khan, Dr. Jyoti Kotoki, we all went to the Ruby restaurant for this, the fried rice. No? That was very tasty. Now they have settled in USA. All these fond memories are still hovering in our mind, and then in a silent moment during the period of contemplation, this very often comes to our mind. Again, ladies and gentlemen, thank you for patient sharing. আজি এই বক্তৃতানুষ্ঠানৰ মুখ্য কেন্দ্ৰবিন্দুটো আপোনালোকে ইতিমধ্যে গম পাইছে, সেয়া অমল চন্দ্ৰ কটকী ডাঙৰীয়া। ইতিমধ্যে আপোনালোকে গম পাইছে যে অসমৰ এখন প্ৰখ্যাত চিকিৎসা প্ৰতিষ্ঠানৰ সঞ্চালক হিচাপে কিমান ব্যস্ত লোক। তাৰ মাজতে তেখেতে ইমানখিনি সময় দি দুদিনলৈকে থাকি আমাৰ মাজত যি সময়খিনি দিলে আৰু যি তথ্যগধুৰ প্ৰত্যক্ষ আজি দান কৰিলে, সঁচাকৈ আমি সকলোৱে অভিভূত হৈছোঁ। মই ভাবোঁ যে আমি কোনোবাই নহয় কোনোবাই প্ৰত্যেকজনে কিঞ্চিত পৰিমাণে হ'লেও আজি এই বক্তৃতাৰ পৰা বহুতখিনি শিকিলোঁ। আশা ৰাখিছোঁ এই বক্তৃতাই যদি আপোনাক কিঞ্চিত জীৱনত পৰিৱৰ্তন আনে, সি এটা ডাঙৰ উপলব্ধি হ'ব। আশা ৰাখিছোঁ অদূৰ ভৱিষ্যতেও এনেধৰণৰ কাৰ্যসূচীত আপুনি আহি আমাক অংশগ্ৰহণ কৰি সহায় কৰিব বুলি আশা ৰাখিলোঁ। ইয়াৰ লগতে সংবাদ প্ৰতিষ্ঠানৰ পৰা অহা লোকসকল, অসম আকাশবাণী আৰু দূৰদৰ্শনৰ প্ৰতিনিধিসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বিশেষতভাৱে কানৈ মহাবিদ্যালয়ৰ কৰ্তৃপক্ষক এই প্ৰেক্ষাগৃহ দিয়াৰ লগতে যি সা সুবিধাখিনি দিলে, আমি তেখেতসকলক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। সদশেষত ইয়াত উপস্থিত সকলো আকৌ এবাৰ নমস্কাৰ জনাই মোৰ বক্তব্য ইয়াতে সামৰণি মাৰিলোঁ।